ইয়াৰ পিছতে আমি সম্বৰ্ধনা জনাওঁ মেছেজটো উপদেষ্টা চৰা মুখ্যমন্ত্ৰী হাজৰিকা ডাঙৰীয়াক বাইদেৱে নমস্কাৰ। পোনপ্ৰথমে আপোনালোকৰ সংবাদ জগতৰ সকলো সংবাদকৰ্মীলৈ আমাৰ অনুসন্ধিছোঁ ন শিকাৰু এখন মঞ্চৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ। আপোনালোকক বিশেষভাৱে অৱগত কৰিব বিচাৰিছোঁ, আজি জানুৱাৰী মাহৰ 29 তাৰিখ 1 মাহ 2023 চন, আজি দেওবাৰ দিনা পুৱা 10 বজাত লাহোৱাল ডিব্ৰুগড়ৰ লাহোৱালস্থিত সংবাদ মাধ্যম কাৰ্যালয়ত অনুসন্ধিছোঁ ন শিকাৰু এখন মঞ্চ এখনি মুখ পুস্তিকা আজি উন্মোচন কৰা হৈছে অনুসন্ধিছোঁ নামেৰে। গতিকে আপোনালোকৰ যোগেদি সমগ্ৰ অসমবাসীক আমি অৱগত কৰিব বিচাৰিছোঁ যে বিশেষকৈ অসমীয়া ভাষা চহকী কৰাৰ ক্ষেত্ৰত কীবোৰ্ডত আমাৰ অসমীয়া লিপি যাতে সকলোৱে ব্যৱহাৰ কৰি আমাৰ ভাষাটো যাতে আগুৱাই নিয়াৰ ক্ষেত্ৰত সকলোৱে সহায় সহযোগিতা আগবঢ়ায়। সামাজিক মাধ্যম হিচাপে ফেচবুকৰ জৰিয়তে আমাৰ মঞ্চ, আমাৰ সাহিত্য সংস্কৃতিৰ যিবিলাক গ্ৰুপ যিমতে আগুৱাই গৈছে, ঠিক তেনেকৈ আমাৰ অনুসন্ধিছোঁ ন শিকাৰু মঞ্চৰ ফালৰ পৰাও তেনেধৰণৰ এটা পদক্ষেপ লোৱা হৈছে। গতিকে আমি এইখিনিকে আপোনালোকৰ যোগেদি আজি প্ৰকাশ কৰিব বিচাৰিছোঁ। অনুসন্ধিছোঁ ন শিকাৰু এখন মঞ্চ আমাৰ যি মুখ পুস্তিকা এক গোট, এই গোটটো আমাৰ 2021 চনৰ 7 জুনত জন্ম লাভ কৰিছিলে। আমাৰ বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেৰে আমি বৰ্ষপতি অনুষ্ঠানটো অলপ পলমকৈ অনুষ্ঠিত কৰিবলগীয়া হৈছে। আজি আমি এই বৰ্ষপতি উপলক্ষে আমাৰ অনুসন্ধিছোঁ এখন পুস্তিকা আমি উন্মোচন কৰিছোঁ আৰু ইয়াৰ পিছতে আমি অহা 7 জুন তাৰিখৰ আমাৰ যি অসমৰ আমাৰ গোটেই জুৰি অসম জুৰি আমাৰ সতীৰ্থসকলৰ মহাসন্মিলন অনুষ্ঠিত কৰা হ'ব। আমি অনুসন্ধিছোঁ ন শিকাৰু মঞ্চৰ যোগেদি আমি এটাই কথাই আমাৰ সতীৰ্থসকলে আশা কৰিছে, আমি যাতে অসমীয়া সাহিত্যৰ ভঁৰালত আমি আমাৰ যি চেষ্টা ক্ষুদ্ৰতম হ'লেও আমি অৰিহণা আগবঢ়াই যাব পাৰোঁ, আমাৰ সেই প্ৰচেষ্টা আমি অব্যাহত ৰাখি আমাৰ এই মঞ্চ জন্ম হৈছে। আমি আশা ৰাখিছোঁ আমাৰ সকলো সতীৰ্থসকলে তেওঁলোকৰ অকল যি আমাৰ প্ৰচেষ্টা সাহিত্য মহাচহিত তেওঁলোকে অৰিহণা আগবঢ়াইছে আৰু অনাগত দিনতো আমাৰ এই প্ৰচেষ্টা অব্যাহত ৰাখিব।